আজি আমাৰ অসমৰ গৌৰৱ, আমাৰ হিয়াৰ আমঠু, আমাৰ ভগৱান, মৰমৰ জুবিন দাৰ উপজা দিন। গতিকে তেওঁৰ এই উপজা দিনত মই নিজৰ 5টা কবিতা মৰমৰ জুবিন দাৰ ওপৰত একেৰাহে আপোনালোকক শুনাবলৈ গৈ আছোঁ। নন ষ্টপ মাই 5 পইণ্ট জুবিন দাৰ ওপৰত ভালদৰে শুনিব। মোৰ প্ৰথম কবিতাৰ নাম হ'ল জুবিন দা তুমি অমৰ হোৱা। ভালদৰে শুনিব। তুমি আমাৰ গৌৰৱ হোৱা, আই অসমীৰ সন্তান হোৱা। তোমাৰ নিবাস আমাৰ হৃদয়ত, জুবিন দা তুমি আমাৰ প্ৰাণ হোৱা। গীত মঞ্জৰীৰ তুমি ৰজা হোৱা, ভগা হৃদয়ৰ তুমি সাৰথি হোৱা। সদায় আমাৰ মাজত থাকি চিৰদিন তুমি জিলিকি থকা। অকলশৰীয়াৰ তুমি সংগী হোৱা, মন দাপোনৰ তুমি প্ৰতিছবি হোৱা। দুখীয়াৰ একমাত্ৰ সঁহাৰি হৈ তুমি সকলোৰে ত্ৰাণকৰ্তা হোৱা। নিভাঁজ আৱেগৰ তুমি সপোন হোৱা, যুগমীয়া যন্ত্ৰণাৰ তুমি সুখ হোৱা। সকলোৰে চকুৰ মণি হৈ জুবিন দা তুমি অমৰ হোৱা।